অখিল লুৰিনৰ বাবে যুৱ ভোটাৰ হ'ব নেকি বিপুল সম্ভাৱনা। যুৱ ভোটাৰৰ ব্যাপক সমৰ্থনে জয়ৰ পথ মসৃণ কৰিব নেকি নৱগঠিত আঞ্চলিক দলৰ। সুদীৰ্ঘ বছৰবোৰত অসমৰ নিৰ্বাচনী ৰণৰ সন্মুখত দুগৰাকী যুৱনেতা, দুটা জাতীয়তাবাদীৰ দলৰ নেতৃত্ব লৈ বিজেপি কংগ্ৰেছৰ শক্তিৰ বিপৰীতে থিয় দিছে দুয়োগৰাকী নেতাই। তেওঁলোক আন কোনো নহয় অখিল গগৈ আৰু লুৰিণ জ্যোতি গগৈ। এতিয়া বহুতৰ মনত প্ৰশ্ন, অখিল লুৰিণৰ এই যাত্ৰা কিমান মসৃণ হ'ব? কিন্তু এই প্ৰশ্নৰ এটা আশাব্যঞ্জক উত্তৰ হ'ব নেকি যুৱ ভোটাৰ? কাৰণ যুৱ ভোটাৰৰ থাকে পৰিৱৰ্তনকামী চিন্তা, যুৱ ভোটাৰৰ থাকে এটা জাতীয়তাবাদী মন। নৰ্থ ইষ্ট নাৱে বিভিন্ন স্থানত যুৱ ভোটাৰৰ মনৰ কথা জানিবলৈ প্ৰয়াস চলাইছিল, য'ত অধিকাংশই মনেৰে বিচাৰিছিল অখিল গগৈ আৰু লুৰিণ জ্যোতি গগৈৰ নেতৃত্বত জাতীয়তাবাদী ৰাজনীতিৰ উত্থানক। এবাৰ দেখিব পাইছোঁ জাতীয়তাবাদী শিবিৰৰ মানুহবোৰ আগবাঢ়ি ওলাই আহিছে। অসম জাতীয় পৰিষদৰ ৰাইজৰ দলৰ যোনটো মিত্ৰতা, সেই মিত্ৰতাটো অসমৰ ৰাইজে আঁকোৱালি লৈছে। আৰু মই ভাবিছোঁ যে এবাৰ জাতীয়তাবাদী শিবিৰৰ জয়যুক্ত হ'ব, তেওঁলোকে আহি চৰকাৰ গঠন কৰিব। অসমত যি জাতীয়তাবাদৰ অভ্যুত্থান ঘটিছে, যি আঞ্চলিকতাবাদী শক্তিসমূহ একেলগ হৈছে, ৰাইজৰ দল AJP একেলগ হৈছে, এই শক্তি দুটাৰ ওপৰত অসমৰ ৰাইজে বিশ্বাস ৰাখিছে আৰু অনাগত দিনত কাম কৰি যাব বুলি আশা ৰাখিছে। এইবাৰ এটি শক্তিশালী জাতীয়তাবাদী কণ্ঠ লাগে, যি জাতীয়তাবাদী কণ্ঠই প্ৰতিজন অসমীয়াক, প্ৰতিজন অসমীয়াৰ শিৰে শিৰে বব পাৰে, আৰু সেই জাতীয়তাবাদী কণ্ঠই অসমক দিল্লী, দিশপুৰ সকলোতে প্ৰতিনিধিত্ব কৰিব পাৰে। বিশেষকৈ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত অসমৰ যুৱ আৰু ছাত্ৰ সমাজ প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছিল। বহু ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতী এই আন্দোলনত চৰকাৰৰ দমন নীতিৰ বলি হৈছিল। সেই যুৱ মনত এতিয়াও বিৰাজমান কা আন্দোলনৰ ক্ষোভ। গতিকে যুৱ তথা ছাত্ৰ সমাজৰ বিপুল সমৰ্থন পাব নেকি অখিল গগৈ আৰু লুৰিণ জ্যোতি গগৈয়ে? আমি আশা কৰিম যে 2021ৰ যি নিৰ্বাচন চলি আছে, যি হ'বলৈ গৈ আছে, সেই নিৰ্বাচন এখন কাৰ বিৰুদ্ধে চৰকাৰ আহিলে আমি সুখী হ'ম। যিখন শাসনত চৰকাৰ আছে, সেই চৰকাৰখনে যি নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ক পুনৰবাৰ উত্থাপন কৰিছিলে, তেতিয়া মানে আমিও ওলাই গৈছিলোঁ সেই আইনখনৰ বিৰুদ্ধে। কাৰণ এই আইনখন আমাৰ জাতিৰ কাৰণে বহু ধৰণে মানে আমাৰ কাৰণে বহুত এটা বিৰহ বুলি ক'ব লাগিব। গতিকে মানে এইবাৰ নিৰ্বাচনত, যি বিধানসভাৰ নিৰ্বাচন আহি আছে, এই নিৰ্বাচনত কা আন্দোলনটোৱে কাৰণে কিন্তু নিৰ্বাচনত বহু প্ৰকাৰ প্ৰভাৱ পৰিব। আন্দোলনখন আমিও বহুতো ছাত্ৰীসকল জড়িত হৈ আছিলোঁ আৰু তাৰে প্ৰমাণ মোৰ গালতো এতিয়া আছে। মই কোব এটা খাই এতিয়াও তেতিয়া জুলিয়ে এতিয়া মই প্ৰমাণস্বৰূপে আপোনালোকৰ সন্মুখত আছোঁ। আৰু সেইখিনি অত্যন্ত লজ্জাৰ কথা আচলতে। এখন গণতান্ত্ৰিক সমাজত আমি যেতিয়া জীয়াই আছিলোঁ, এখন গণতান্ত্ৰিক চৰকাৰ যেতিয়া আমি গঠন কৰি দিছিলোঁ, সেই মুহূৰ্তত যিখন চৰকাৰক আমিয়ে পাতি দিলোঁ, সেইখন চৰকাৰে আমাক ওলটাই পিটিছে, তাতকৈ লজ্জাজনক বিষয় বা এই মুহূৰ্তত আমাৰ বাবে দুৰ্ভাগ্যজনক বিষয় এটা হ'ব নালাগে। ভাৰতৰ ৰাজনীতিত যুৱ ভোটাৰে বিশেষ তাৎপৰ্য বহন কৰি আহিছে। 2014ৰ লোকসভা নিৰ্বাচনত নৰেন্দ্ৰ মোদীৰ নেতৃত্বক যুৱ ভোটাৰে বিপুল সমৰ্থন আগবঢ়াইছিল। 2016ত অসমতো পৰিৱৰ্তনৰ যুঁজত যুৱ ভোটাৰে বিশেষ সমৰ্থন আগবঢ়াইছিল। একেদৰে যুৱ ভোটাৰৰ প্ৰভাৱ এইবাৰো পৰিব নেকি অসমৰ নিৰ্বাচনত? অসমত এইবাৰ প্ৰায় 60 লাখ যুৱ অৰ্থাৎ 30 বছৰ বয়সৰ তলৰ ভোটাৰ আছে। প্ৰায় 13 লাখ ভোটাৰে এইবাৰ প্ৰথমবাৰৰ বাবে ভোটদান কৰিব। একে সময়তে নাগৰিকত্ব সংশোধনী আইন আৰু বিজেপি চৰকাৰৰ বিভিন্ন জনবিৰোধী সিদ্ধান্তত ক্ষোভিত অসমৰ যুৱ সমাজ। সেই যুৱ সমাজে যদি পুনৰ পৰিৱৰ্তন বিচাৰে, এইবাৰ ৰাজনৈতিক দৃশ্যপট সলনি হ'ব পাৰে। যুৱ ভোটাৰে যদি যুৱ প্ৰতিনিধিৰ নেতৃত্বৰ প্ৰতি সমৰ্থন জনায়, তেনেহ'লে অখিল গগৈ আৰু লুৰিণ জ্যোতি গগৈ বা ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ বাবে সেয়া নিশ্চয়কৈ আশাৰ বতৰা হ'ব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।